আৰু আমাৰ লগত আহিছে এয়া আমি আৰু পাপা হাই কৈ দিয়ক পাপাই এতিয়া আমি এয়া আহি একদম সত্ৰৰ এয়া পালোহি এয়া চব এইখন হৈছে মুখ্য তোৰণ তাৰ সত্ৰ আৰু এয়া আমি ভিতৰলৈ এতিয়া সোমাই গৈছোঁ যিহেতু ভাদ মাহ চলি আছে ভাদ মাহৰ কাৰণে ইয়াত যথেষ্ট ভক্তৰ মানে আগমন হৈছে আৰু সেইকাৰণে ইয়াতে বিভিন্ন ধৰণৰ দোকান পোহাৰ আছে আৰু আমিও আহি ইয়াৰ পালোহি আৰু আমি গাড়ীৰ পৰা এতিয়া নামিবলৈ লৈছোঁ আৰু এইখনে হৈছে সত্ৰৰ মানে নামঘৰলৈ সোমাই যোৱা এখন মূল তোৰণ এখন আৰু এয়া ইয়াতে দোকান পোহাৰো বহিছে কিবাকিবি বহুত দোকান পোহাৰ আছে মানে এইবোৰ চাকি তাকিৰ পৰা আদি কৰি আৰু এইবিলাক বিভিন্ন হোটেল চোটেলৰ পৰা আদি কৰি কিতাপৰ দোকান নানান কচমেটিক্সৰ মানে মণিহাৰী বস্তু এইবোৰ আৰু কিবাকিবি আৰু বিভিন্ন ধৰণৰ দোকান পোহাৰ আৰু ইয়াত আছে এই দোকান পোহাৰসমূহ হয়তো অকল ভাদমহীয়া এই নাম ভাদ মাহক লৈয়ে গঢ়ি উঠিছে চাগে এয়া হৈছে টিয়কৰ ওচৰত থকা কলিয়াপানী আউনীআটী সত্ৰ আৰু ইয়াৰ এইখনো এখন তোৰণ আৰু ইয়াৰ পৰা আপোনাক মানে ইয়াৰ পৰা জোতা চেণ্ডেল ভিতৰলৈ সোমাব নিদিয়ে ইয়াতে আমি সকলোৱে জোতা চেণ্ডেল খুলিলোঁ খুলি এয়া ভিতৰলৈ এতিয়া আমি সোমাই গৈছোঁ একেবাৰে বিৰাট পৰিষ্কাৰ পৰিচ্ছন্ন আৰু একেবাৰে মানে নামঘৰৰ ভিতৰলৈকে সেউজীয়া দলিচা পাৰি থোৱা আছে আৰু তাৰ ওপৰৰ পৰা আমি সকলোখিনি আগবাঢ়ি গ'লোঁ আৰু এয়া এতিয়া আমি আহি ইয়াৰ পালোহি একেবাৰে মূল নামঘৰৰ ওচৰত আৰু এয়া চব ইমান ধুনীয়া পৰিৱেশ এটা চাৰিওফালে গছ গছনি ভাল লাগিছে সেউজীয়াবোৰ দেখিলে কিবা এটা মনটো ভাল লাগে এয়া চব এইটো হৈছে এটা পানীৰ ফোৱাৰা আৰু এয়াই হৈছে মূল নামঘৰ এয়া আমি নামঘৰৰ ভিতৰত প্ৰৱেশ কৰিলোঁ আৰু ইয়াতে আমি চাকি এগছ এগছিও জ্বলালোঁ যিহেতু সকলো ধৰ্মৰ সমান
আৰু ইয়াতে ভাদমহীয়া নাম প্ৰসংগও চলি আছে। আৰু এয়া আমি ইয়াৰ ভিতৰৰ পৰা ওলাই আহিলোঁ, নামঘৰৰ ভিতৰৰ পৰা ওলাই আহি আমাৰজনে পূৰা ফটোৰ বাবে পজ দি আছে, আহিছে তাৰপিছত ধুনীয়া, যথেষ্ট পৰিষ্কাৰ পৰিচ্ছন্নতা আছে, খুবেই ভাল, একেবাৰে শান্তিময় পৰিৱেশখিনি। খালি যে আগতে কোনো মই সত্ৰলৈ গৈ পোৱা নাছিলোঁ কোনো ধৰণৰ, এয়াই প্ৰথম গৈছোঁ। যথেষ্ট ভাল লাগিছে, মানুহো যথেষ্ট আছে তাত। আৰু এইটো হৈছে সত্ৰৰ সত্ৰাধিকাৰৰ মানে বাসগৃহ, এয়া বেলেগ নাম আছে যদি মই নাজানো, কিন্তু প্ৰথমে গম পোৱা নাছিলোঁ কি হয়। জেগাডোখৰ যে ইমানেই ভাল লাগিছে, মানে খুব শান্তিময় পৰিৱেশটো আৰু একদম নিজান নিৰিবিলি। তাতে থকা ল'ৰা এজনক সোধাত, মানে শিষ্য এজনক সোধাত গম পালোঁ যে এইটো হৈছে মানে সত্ৰৰ সত্ৰাধিকাৰৰ থকা ঘৰ। খুবই সুন্দৰ এটা পৰিৱেশ। ৰাস্তাটো চাৰিওফালে আমলখি গছ আছে আৰু কিবা কিবি গছ আছে, মধুৰি চুটি এনেকুৱা বিভিন্ন ফল মূলৰ গছ আছে, কিন্তু আপুনি এখিলা পাতো নেদেখে, ইমানেই চাফা পৰিষ্কাৰ হৈ আছে, ইমান ভাল লাগিছে তাত ফুৰি মানে ঘূৰি। আৰু এয়া আমি এতিয়া লৈছোঁ বিস্কুট আৰু কি মুড়ি এইবিলাক লৈছোঁ, কাৰণ কেলৈ এই যে আহোঁতে আপোনালোকক ডাঙৰ পুখুৰীটো দেখুৱালোঁ যে এই পুখুৰীটোত আছে মাছ আৰু কাছ, এইবিলাক চাবলৈ আমি এতিয়া আমি যাম, সেইকাৰণে আমি ইয়াত মানে মাছ কাছবিলাকক দিবলৈ কিবা এটা লৈ লৈছোঁ। এইবিলাক হৈছে হোটেল চোটেল বিভিন্ন ধৰণৰ দোকান পোহাৰ আছে। আৰু এইটোৱে হৈছে বৰপুখুৰীটো, ইয়াতে প্ৰায় 4-5টামান কাছ আছে আৰু মাছো আছে যথেষ্ট পৰিমাণে। আমি ইয়াতে সোমাই আহিলোঁ, ইয়াতে জানো এইটো আমাৰ আফিৰে ইয়াতে মানে সেইজনী কাছ, এই কাছজনীৰ নামটো কি জানেনে, মোহন, এনেকুৱা নাম আছে, নাম ধৰি মাতিলে কাছজনী বাহিৰলৈ ওলাই আহে মানে ওচৰলৈ। আছোঁ আমি বিস্কুট দিছোঁ, ইয়াত তাই খাবলৈ আহিছোঁ, জানিছক এই বয়স কমেও 15-20 বছৰমান হৈছে, কাৰণ এই পুখুৰীটোলৈ অনাই 15 বছৰ হ'ল, মানে তাইৰ বয়সো যথেষ্ট হৈছে এইজনী কাছজনী। এই যথেষ্ট মানে ইয়াত থকা পুৰণা ইয়াৰ সদস্য, আৰু আছে কাছ, এইবিলাক অলপ সৰু, এইবিলাক বৰকৈ মানুহৰ ওচৰলৈ নাহে, এই যিহেতু পুৰণা হৈ গৈছে মানে। আৰু এইবোৰ মাছবোৰ চব এইবোৰ গল্ডেন কাৰ্বৰ কিবা কিবি মাছ, আমি ইয়াতে মুড়ি আৰু বিস্কুট দিয়াৰ কাৰণে যথেষ্ট পৰিমাণে মাছ এইখিনিত একদম পূৰা ভৰ্তি হৈ আছে। আপোনালোকে এতিয়া মোবাইলৰ কেমেৰাত মানে ইমানখিনি ধৰিব পৰা নাই, কিন্তু যথেষ্ট একদম পুখুৰীটো মানে গোটেই এইডোখৰ মানে জেগাডোখৰ ভূমিকম্প অহাৰ নিচিনা হৈ আছে, আমি ইয়াতে ৰৈ আছোঁ। আৰু এই ল'ৰাজনে আমাক এইখিনি কথা ইয়াৰ এইবোৰ কথা ক'লে, কাছজনীৰ নামটো জনালে, আৰু সিয়ে বিস্কুট দি দিয়ে, কাছজনীৰ ওচৰলৈ মাতি আছে মানে। আৰু এয়া হৈছে এইবিলাক থকা ইয়াত থকা দোকান পোহাৰ। আমি আহিলোঁ এখন কিতাপৰ দোকান এখনত সোমালোঁ, ইয়াতে সোমাই বৈ মই কিতাপ এখন ল'লোঁ, বৌ কিবা কিবি ল'লে, আৰু আফ্ৰিডলো কিনিলোঁ কিবা কিবি আৰ্টৰ আৰু কিবা কালাৰ কৰা কিবা কিবি কিতাপ, এনেকৈ 4-5খনমান কিতাপ আমি কিনিলোঁ আৰু ইয়াতে।
আর এয়া এটা সন্ধ্যা সময় হল, এয়া চক এয়া হয়েছে আউনীআটি সত্র, এয়া কলিয়া পানী নাটি হোক, এয়া এইখানে ইমানখানে আপনার ইমানখানে দেখালো আর সত্রর বিষয়ে। আর যদি আপনাদের কেউ যাওয়া নাই সত্রলে এটি এনেক গিয়ে চাবসম, যথেষ্ট ভাল লাগে গই। আর ভাবিলো ভিডিওটি এইখানে শেষ করো, আর আপনাদের যদি মো ভিডিওটি চাই ভাল পালে তো মো ভিডিওটি লাইক কমেন্ট আর শেয়ার করবলে নাপাহরিব। আর যদি আপনার মো চ্যানেল নতুন আছে তো মো চ্যানেলটা সাবস্ক্রাইব করে দিবেন।